গাইজ কি খবর আপনার? আজি আহি মানে ঘর এনে থাকি কি করিম নু বলে একদম আহিলো আজি একদম নদীর পারলে। আমার এপিনে একদম নদী এখন আসলে বিরাট ডাঙর মাথরি এটা আছে, আর লগতে এয়া চাওক মানে আমার দুজন বন্ধু আর ইমান ডাঙর মাথরি মাথরি আর লগতে কিনারে ইয়া দেখিছেনে এবিলাক একদম সেউজিয়া ধাননি একেবারে, আর লগতে মানে মাথরিটি কিনারে এখন পাহাড় পাত মানে বয়ে অহা নদী, আর কিনায় কিনায় মাথরি কিনায় কিনায় দেখিছেনে গছ গছনি ইমান ধুনিয়া তার মানে পরিবেশ এটা। আর কি করিম নু বলে ঘর এনে থাকি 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 মানে আর গুছি আহিলো আমি এতিয়া আর কি আর ভয় লাগি গেছিল, চক খাই গেছিল, হাঁপ লাগছিল। আর বন্ধু সকল আপনাদের একটা কথা জানাব পাই মানে বিরাট সুখী হম সাগে, মানে আমি তো যেহেতু গাঁৱৰ লৰা আর আমি গাঁৱৰ আমার যখন মানে গাঁৱৰ মানুহ গাঁৱত বাস করে তাৰমানে গরু যদি দূরত দিবলে কোবাত গরু এল দিবলে যায় আর গরু এল দিব যাওতে বিশেষকে কিছুমান ভুল কাম কৰি থাকে, আর কি ভুল করে আপনার এই দেখাবলে বিচারিছো, আর আপনাদের সেই ভুলটো নকৰিব কারণে মই এই ভিডিওটো তাৰমানে চেষ্টা করেছো দেখাবলে আপনার কি ভুল করে চাই লোক চাই লোক। বন্ধু সকল ইমান ধুনিয়া পরিবেশ, আর ইয়াত তাৰমানে আমার গাঁৱৰ প্ৰায়বিলাক মানুহ তাৰমানে ইয়াতে ফুৰিবলৈ আহে পিছবেলা পিছবেলা টাইমত আৰু চাবলৈ আহে, মানে প্ৰায়বিলাক মানুহ আহে আৰু অলপ মনটো ভাল লাগক বুলি আৰু তাৰমানে চাবলৈ আহে সোণালী একদম এতিয়া ধানবিলাক পকিব আৰু কি ধুনীয়া লাগিব হয় নাই বাৰু, আৰু এতিয়া চাওক এতিয়াও এটা কিবা মনোমোহা এটা পৰিৱেশ হৈ আছে বাৰু হয় নাই নহয় জানো, চাই লওক মোৰ পিছফালে বেকগ্ৰাউণ্ডটো। আৰু মই কি কথা ক'বলৈ গৈ আছিলোঁ মানে কি গাঁৱৰ মানুহ মানে যিবিলাকে গৰু এল দিবলৈ যায় গৰু এল দিবলৈ যাওঁতে মানে কিছুমান ভুল কৰি থৈ আহে, ধৰি লওক গৰুটোৱে খুটি উঘালি গৈ বা গৰু ৰছি ছিঙি পানি ধান খায়গৈ আৰু ধান খাই তাৰমানে আপোনাৰ প্ৰায় ৰছি ছিগি যায় নহ'লে খুটি উঘালি যায়, কিন্তু খুটি উঘালি গ'লেতো ভালেই আৰু যদিহে ৰছিডাল ছিগি যায় তেতিয়া আপোনালোকৰ কি হয় গৰুটো বিচাৰি নাপায় বা গৰুটো পথাৰ ধান খাই আছে যদি বিচাৰি পাই গ'লতো ভালেই, আৰু বিশেষকৈ কি হয় গৰুটো গৰুটো তাৰমানে ধান খোৱাৰ পৰা ধান খাই আছে যদি গৰুটোক তাৰমানে ঘৰলৈ খেদি লৈ গুচি যায় আৰু ৰছি যে এডোখৰ ছিগি আহিলে সেই ৰছিডোখৰ তাৰমানে বিচাৰি নাযায়গৈ, সেইটো এটা বহুত ডাঙৰ ভুল। আৰু সেই গৰু ৰছিডাল বিচাৰি ননা জহত কি হয় মানে কিছুমানে ওজুত খায় ভৰি ঠেই খুটিটোত ওজুত খাইগৈ ভৰিৰ আঙুলি চাঙুলি ফালি যায় আৰু কাটে, আৰু তেনেতো কৰিব নালাগে, আৰু আজি তাৰমানে সেই ভুল তাকে আপোনালোকক দেখুৱাইছোঁ তেনেকুৱা তাৰমানে আপোনালোকে কৰি থৈ নাহিব কেতিয়াও, যদি গৰুটো গৰু ছিগি গ'ল ধান খালেগৈ গৰুটো খেদি আনিব আৰু লগতে সেই গৰু তাৰমানে যিডোখৰ ছিগি আহিলে ৰছি সেইডোখৰো বিচাৰি যাব আৰু লৈ আহিব, আৰু কিছুমানে খুটিটো বহুত তাৰমানে পুতি থৈ যায় বহুত বেছি পুতি থৈ আৰু ক'ৰবালৈ ফুৰিবলৈ গ'ল ফুৰিবলৈ গৈ আহি গৰুখিনিয়ে তাৰমানে সন্ধিয়া হৈ গ'ল আৰু গৰু আনিবলৈ গৈ বিচাৰি উৎপাত লাগি আৰু তাৰমানে ফটাফট গৰুখিনি আনিলেগৈ তাৰমানে খুটিটো উঘালিব নোৱাৰি কি হয় খুটিটো কিবা এটাৰ লগত মৰিয়াই মেলি ভাঙি থৈ গুচিছে, আৰু সেই তেনেকুৱাই চাওক এইয়া ইমান ধুনীয়া এটা পৰিৱেশ মানুহ আহি পিনে তাৰমানে খোজকাঢ়ি আহে আৰু ইয়াত আহি চাবলৈ আহে আৰু যিকোনো তাৰমানে নিজে ভাল লাগিবলৈ কাৰণে আহে, আৰু ইয়াত আপুনি চাওক ইমান অকণমানকৈ আছে এইটো গৰু খুটি এটা দেখিছে নেব এইটো, যদি ইয়াত মই আহি থাকোঁতে মানে মই ইয়াতে ভৰি দি পালোঁ আৰু মোৰ অলপ ঘাইল হৈ গ'ল মানে এইখনটো অলপ কাটি দিলে গ'ল আৰু ইয়াত কাটি গ'লে মই তেতিয়াহে গম পাইছোঁ যে এইটো গৰু খুটি আছে ইমান জোঙাকৈ দিছে নহয় ইয়াত যদি ভৰি দি দিয়ে ইমান কাটি লৈ যাব বাৰু, এনেকুৱা কাম কৰিব নকৰিব আৰু যিহেতু যদিও আপুনি গাঁৱৰ পৰিৱেশৰ মানুহ হয় যদি আপুনি গৰু যদি এল দিবলৈ যায় যদি গৰু খুটিটো ভাগি আহে আপোনালোকে কিবা এটা ব্যৱস্থা কৰি তাৰমানে তাক উঘালি আনিবলৈ চেষ্টা কৰিব আৰু উঘালি মানে পেলাই দিব, আৰু এনেকৈ যদি থাকে এনেকৈ যদি থাকে আপোনালোকৰ বেলেগ মানুহৰ কাৰণে বহুত প্ৰব্লেম হয় যিসকল মানে খোজকাঢ়ি ফুৰিবলৈ আহে মানে এনেই ধৰি লওক পিছবেলা টাইমত ওলাই আহে তেখেতলোকৰ কাৰণে বহুত বেয়া হয়, আৰু আমাৰ গাঁওখনৰ মানে যিসকলে গৰুৱাল দিয়ে মই তেখেতলোকক বুলি কোৱা নাই মানে কথাটো তাৰমানে সকলোকে কৈছোঁ আপোনালোকে যদি গৰুৱাল দিয়ে তাৰমানে এনেকুৱা কাম নকৰিব, যদি গৰুটোৱে ধান খাইছেগৈ বা খুটি উঘালি গৈছে বা খুটি উঘালি গ'লেতো ভালেই উঘালি যদি নাযায় খুটিটো যদি থাকি আহে সেই খুটিটো উঘালি আনিবলৈ চেষ্টা কৰিব মোৰ পিনৰ পৰা অনুৰোধ কৰিছোঁ এইটো, আৰু তেনেকৈ থাকি আহিলে মানে কি হয় সৰু ল'ৰা ছোৱালী আমিতো ডাঙৰ মানুহ বা চাই মেলি আহিম সৰু ল'ৰা ছোৱালী যদি আহি যায় তেতিয়া কি হয় মানে এই খুটিটোত যদি উজুত খায় তেতিয়া হয়তো বহুত বেয়াকৈ জখম হ'ব আৰু গতিকেলৈ সেই কাম নকৰিব মোৰ পিনৰ পৰা অনুৰোধ। আৰু বন্ধুসকল আজিলৈ এই ভিডিঅ'টো ইমানতে সামৰিছোঁ, যদিহে ভাল লাগিলে আপোনালোকে নিশ্চয় মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু লগতে শ্বেয়াৰ কৰি দিব আৰু কাষত থকা বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব। শেষত চাওক আমাৰ পৰিৱেশটো ইয়াত ধান পকিছে আৰু কিছু ধান পকিছে এতিয়া দাৱনীসকল আহিব আৰু কিছুদিনৰ পিছতে কি তাৰমানে ধান একদম হাতত কাঁচি চাঁচি লৈ একেবাৰে ধান চান কাটিবলৈ আহিব কি মজা লাগিব নহয়নে বাৰু, আৰু পথাৰৰ মাজত যেতিয়া ধান যেতিয়া নেকি ধান কাটি থকা হয় তেতিয়া ধাননিৰ মাজত যেতিয়া ধান কাটি থাকোঁতে দুপৰীয়া মানে ৰ'দ দিলে আৰু বৰটেঙা যেতিয়া বৰটেঙা খাই কিবা এটা মানে মজাই বেলেগ আমাৰ গাঁৱৰ পৰিৱেশত এইবিলাক মজা মানে আমোদ বহুত ধৰণৰ আমোদ মানে বহুত বহুত ভাল লাগে মানে আপোনালোকৰ ছাইডত বা টাউনসকল টাউনত থকা যিসকল উপভোগ টাউনত বাস কৰা মানুহ তেখেতলোকে হয়তো এই
এই এরকম পরিবেশটো নাপায় থাকে আৰু পালে যদিহে নাপায় আপোনালোকে আহকচোন আমাৰ গাঁও পিনে ধেমাজি চাইড ধেমাজি মই হলো মই ধেমাজি লৰা হয় আৰু ধেমাজি চাইডত আপোনালোক প্ৰায় পাব এনেকুৱা এতিয়া একদম পুৰা তাৰমানে ধাননি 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 ধানে ধেমাজি চাইডত প্ৰায়বিলাক খেতি কৰা খেতিয়ে কৰে আৰু কৰে মানে খেতি প্ৰায় চাকৰি তাকৰি থাকিলেও মানে প্ৰায় সংখ্যক মানুহে মানে বেছিভাগ মানুহে খেতি কৰে আৰু দেখিছেনে বাৰু কি ধুনীয়া হৈছে কি ধুনীয়া খেতি সুকীয়া ধাননি আৰু পকিছে উঠিছেনে এয়া কল পকা দিছে আৰু ধুনীয়া লাগিছে ধানবিলাক বেয়া নাপাব ভিডিঅ'টোত যদি কিছু কথা যদি ভুল হৈ গৈছে আপোনালোকে মাফ কৰিব আৰু এজন শেষত কৈ দিছোঁ যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু লগতে বেল আইকনটো বাই বন্ধুসকল আজিলৈ এৰিছোঁ নেক্সট এটা ভিডিঅ'ত আপোনালোকক আকৌ লগ পাম।